নমস্কাৰ আজি ভিডিঅ'টোলৈ আপোনাক স্বাগতম জনাইছো আজি আমি আলোচনা কৰিম হিকটি বা হিকটি বা হিস্কি কিয় এজন ব্যক্তিৰ আহে কি ধৰণৰ কাৰণসমূহ এগৰাকী ব্যক্তিৰ হিকটি আহিব পাৰে বা হিস্কি আহিব পাৰে আহক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এগৰাকী ব্যক্তিৰ হিস্কি বা হিকটি আপোনাৰ শাৰীৰিক বা মানসিক দুইটা কাৰণতে আহিব পাৰে খুব সঘনাই খুব ফাষ্ট যদি খায় বা বেছিকৈ যদি খায় খুব সঘনাই আৰু যদি বেছিকৈ এগৰাকী ব্যক্তিয়ে খাদ্য খায় তেতিয়া ব্যক্তিগৰাকীৰ হিস্কি বা হিকটি আহিব পাৰে বেছি নাৰ্ভাছ হৈ যোৱা খুব হঠাৎ বহুত বেছি নাৰ্ভাছ হৈ যোৱা বা খুব উৎসাহিত হোৱা এই দুইটা কাৰণতে এগৰাকী ব্যক্তিৰ হিকটি বা হিস্কি আহিব পাৰে যিবোৰ কাৰ্বনেটেড ড্ৰিংকছ আছে সেই ধৰণৰ ড্ৰিংকছসমূহ যদি গ্ৰহণ কৰে আপুনি বা বহুত বেছি যদি আপুনি মদ খায় এলকহল গ্ৰহণ কৰে তেতিয়াও এগৰাকী ব্যক্তিৰ হিকটি বা হিস্কি আহিব পাৰে অতিমাত্ৰা মানসিক চাপৰ ফলতো এগৰাকী ব্যক্তিৰ হিস্কি বা হিকটি আহিব পাৰে আৰু হঠাৎ যদি ধৰক এনেকুৱা আপুনি খুব ঠাণ্ডা ঠাইত আছে হঠাৎ খুব গৰম ঠাইলৈ গৈছে হঠাৎ যদি আপোনাৰ জলবায়ু উষ্ণতা পৰিৱৰ্তন হয় উষ্ণতা চেঞ্জ হয় তেতিয়াও এগৰাকী ব্যক্তিৰ হিস্কি বা হিকটি আহিব পাৰে বা আপুনি যে চুইংগাম চবাই থাকে খুব চুইংগাম খাই থাকে বা মুখত আপোনাৰ অক্সিজেনৰ পৰিমাণ বাঢ়ি গৈ আপোনাৰ হিস্কি বা হিকটি আহিব পাৰে এইসমূহ কাৰণ এগৰাকী ব্যক্তিৰ হিস্কি বা হিকটি আহিব পাৰে আপুনি যদি হিস্কি বা হিকটি আহিলে বেয়া পায় এইসমূহ কাৰণ আপুনি চালি জাৰি চাব আজিলৈ এইখিনি পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয় আপোনাক প্ৰস্তুত হওঁ ধন্যবাদ নমস্কাৰ